नमस्कार प्रिय दर्शक आमार भूपेन दा डॉक्टर भूपेन हजरीकार गीतर एक महाजुद्ध आपनालोक सकलोके स्वागतम जनाइछो स्वागतम जनाइछो आमार भूपेन दार विचारक मंडली आमार माजत आछे आमार सकलेरे अति श्रद्धार रमेन चौधरी सर आमार माजत आछे सकलेरे सम्माननीय अतिके श्रद्धार रमेन बरुआ सर सुदूर कलकाता पर आही भूपेन दार कारण आमार माजत आमार ए सौभाग्य जे आमी आमार माजत पाइछो चंचल खान सर आपनाक स्वागतम जनाइछो तेंते पलम नकरी पुन प्रथमे मंचत आमंत्रण जनाइछो युरेका बरुआ आमी तुमा मंचले आमंत्रण जनाइछो ए माइक्रोफोन तुमार हातत तुमार शुभकामना जनालि धन्यवाद मोर जीवन रथ एबार हठाते थमकी रहिसिल एनेते देह रंध्रे रंध्रे तुलिले हिहरण तुमार उठर परखे देह रंध्रे रंध्रे तुलिले हिहरण तुमार उठर परखे मोर सन्दे सन्दे उरे प्रेम कुबा मन नासे कि बखरखे मैं गान तो खूब सांघातिक गान ये मेजर माइनर एनेकवा आछे ना जी खूब दिगदार गान तो गाबो तुम लास्ट अंतर जी दा दा ना सारे गा
সর্বহক্তা মোর হল ধন্য সর্বহক্তা নই আকো কোয়া সর্বহক্তা মোর হল ধন্য তুমি দিলা মিথা আশ্রয় কারেক্ট তোমার উদারতা নল খুজু স্মৃতি মাথুর বহন সয় সাদা সরগা গা গা গান্দার গান্দা তো লাগিব না এইটো তুমি ঠিক গাইছা অলপমান কিন্তু তথাপিও ঠিক আছে মেজর মাইনার এইটো লাগে এইটো মেজর মাইনার তো অলপমান যদি তোমার মাইনার তো যদি কিবা দিকদারি হয়ে যায় না তাহলে খুব মানে শুনিবলে খুব বেয়া লাগে বাকি তুমি ভাল গাইছা ঠিকই আছে খুব এটা মেলোডিয়াস ভয়েস আছে আছে কিবা এটা ভিতরত কে বস্তু আছে যেটো কি পার্টিকুলার কিছুমান লাইনত বৰ ধুনীয়া ধুনীয়া এক্সপ্ৰেশ্যনটো ওলাই যায় স্যার অকমান ড্ৰামা আছে নহয় ভয়েছ অকমান ড্ৰামা আছে ভয়েছ এক্টিং এইটো কথাখিনি কৈছে ইমান এনেকুৱা লাগিছে যেন নাটকত যে খুব ধুনীয়া প্ৰতিটো গানতে আসলতে এক্টিংটো লাগে তেতিয়াহে ছবিখন ভালকে ফুটি উঠে তোমাৰ এইটো যেটো চঞ্চল খানে বৰ ভাল কথা কৈছে এইটো মেজৰ মাইনৰ বহুতখিনি টনাটনিকে আছে একদম একোদিন গাব পাৰিব লাগে তুমি ফাৰ্ষ্ট লাইনটো গোৱাচোন তুমি দেহ ৰন্ধ্ৰে ৰন্ধ্ৰে পৰহ হে এ লাইনটো গাই দিয়া দেহ রন্ধ্রে রন্ধ্রে তুলিলে হিহরণ তোমার উঠর পরহে এই যে এইটো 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 ভালকে লাগিব লাগে এইবোৰ স্পষ্ট কৰিবা ভাল আছে তোমাৰ এটা ফিউচাৰ আছে খুব ভাল গাইছা ধন্যবাদ তুমি আৰু চেষ্টা কৰিবা আৰু ভাল গাব পাৰিবা ধন্যবাদ তোমাক মই আঠ নম্বৰ দিছোঁ আঠ ধন্যবাদ স্যাৰ ধন্যবাদ স্যাৰ এবাৰ আমি বৰুৱা স্যাৰ ওচৰলৈ আহিছোঁ এটা কথা ভাল লাগিছে ইয়াতে বেছিভাগে গীত এটা গাওঁতে গীতটো হয়তো ভাল গাইছে যেন আগত কোনোবাই বন্দুক এটা লৈ আছে তেনেকৈ গাইছে টেনশ্যনত গাই আছে মানে অঁ তেনেকুৱা যেন লাগে কিন্তু গাইছে ভাল কিন্তু ইৰেকে খুব সুন্দৰকৈ হাঁহি হাঁহি গাইছে যি হয় হ'ব বুলি গাইছে ময়ো মন কৰিছোঁ কিন্তু আমি তেনেকৈ ভাবিছোঁ মই তেনেকৈ কেৱল সেই যে এই এৰা ধৰাৰ এইকেইটাত সদায় বৰ মানে অকণমান লাগি থাকে আৰু কৈছে কোনোবা এজনে এই কি লাষ্ট লাইনটো এতিয়া যে গাই দিছিলে কি আছিলে তোমাৰ পৰশে য'ত ৰৈছা যিকোনো লাইনত ৰৈছা ৰোৱাবোৰত সদায় হুঁচিয়াৰ একদম যিকোনো ষ্টেণ্ড ন্যাস ন্যাস যিটো কয় ষ্টেণ্ডিং নোট হৈছে সেইবোৰত সদায় হুঁচিয়াৰ মাজৰখিনি কিবা কৰি মেনেজ হৈ যায় মানুহৰ ইমান কাণত নালাগিবও পাৰে হে এই সৰু সুৰা কথাবোৰত মান দিবা আৰু তোমাৰ এনেই প্ৰেজেণ্টেশ্যনটো ভাল হৈছে ধন্যবাদ স্যাৰ প্ৰেজেণ্টেশ্যনটো ভাল গোটেই কলিকাতাত গোটেই ভাৰতবৰ্ষ ভূপেন্দাৰ নিচিনা এনেকুৱা সুৰত গান কোনোবা গোৱা নাই ইমান পাৰ্টিকুলাৰ আছিল ভূপেন হাজৰিকা ইমান পাৰ্টিকুলাৰ আছিল মই যে জানো ইমান পাৰ্টিকুলাৰ আছিল যে হুটটো কোত বা কিবা কি হৈছে এপট কৰি ধৰি পেলাই লতা মংগেশকৰটো মোৰ ওচৰত কৈছে যে কিয় আপনি কিয় গানা গা রে আপনি এই তো মই আপকো এসে নেই শিখায় আপকো এই এই চুপ করি আছে লতা মঙ্গেশকর চুপ করি থাকে ভয়ে ঠিক করেছি এই কারণ বিলা তুমি ভালকে দেখি বা দে খুব ভাল লাগিলে স্যার আপনি ইমান সুন্দর কথা আমাক জানালে তার বাবে আপনার ধন্যবাদ জানাইছো এই রেখা তোমার শুভকামনা থাকিল লোকসংগীত আর অসম এক আপন সম্পর্ক আমাৰ তেজত থকা লোকসংগীতক বিশ্বৰ দৰবাৰলৈ লৈ গৈছিলে ডক্টৰ ভূপেন হাজৰিকাদেৱে আৰু সেই স্বীকৃতিস্বৰূপে 1975 চনত লাভ কৰিছিল নেশ্যনেল ফিল্ম এৱাৰ্ড ফৰ বেষ্ট মিউজিক ডিৰেক্টৰ সঁচাকৈ ভূপেন্দাৰ কথা কৈ আচলতে শেষ কৰিব নোৱাৰি এনে এগৰাকী গুণী ব্যক্তি চিৰনমস্য ব্যক্তি তেখেতৰ এটি চিৰযুগমীয়া গীত পৰিৱেশন কৰিবলৈ এইবাৰ মঞ্চলৈ আমন্ত্ৰণ কৰিছোঁ আমাৰ পৰৱৰ্তী প্ৰতিযোগী ৰুবুল কলিতা ৰুবুল আমাৰ ভূপেন্দাৰ প্ৰতিধ্বনি থিমৰ স্বাগতম জনাইছোঁ অল দ্য বেষ্ট ভালকে গোৱা থেংক ইউ আজি জীৱনৰ বাট চোৰাত
আজি জীৱনৰ বাট সুৰাত অস্তৰোদৰ ৰেঙনি পাহৰণীৰ মেঘৰ মাজেৰে সোঁৱৰণী সোণালী সোঁৱৰণী সোণালী জলমল দিনর শেষত চকা যেন পাতত বহিবই রোদ জলমল দিনর শেষত চকা যেন পাতত বহিবই জীবনের যাত্রা পথত জিরণির বেলাহিবই জীবনের যাত্রা পথ জীবনের বেলাহিব এইটো নিয়ম না জানো ইয়ার ব্যতিক্রমী হয় কি আজি জীবনের বাট সুরাত অস্তরোদর রেঙনি পাহরণীর মেঘর মাঝে রে সোঁৱৰণী সোণালী পুৱাৰ হিচাপ কৰি কিবা লাভ দিব নোৱাৰিলো যদিহে পুৱাৰ হিচাপ কৰি কিবা লাভ দিব নোৱাৰিলো যদিহে জীৱা দিলো তাক দিলো নিশ্চয় বহু উদাৰ মনেৰে জীৱা দিলো তাক দিলো নিশ্চয় বহু উদার মনেরে সময়রে থলু বিচারর ভার সময় সত্য জানি আজি জীবনের বাট সুরাত অস্তরোদর রেঙনি পাহরণীর মেঘর মাঝেরে সোঁৱৰণী সোঁৱৰণী সোণালী সোঁৱৰণী সোণালী থেংক ইউ আজিৰ এই অনুষ্ঠানত চলি আছে আমাৰ ভূপেন্দাৰ বিশেষ থিম প্ৰতিধ্বনিৰ ভূপেন্দাৰ কিছু নুশুনা গীত কিন্তু এইখিনিতে ল'ব লাগিব এতিয়া চমু বিৰতি আমি আহি আছোঁ অঁ ছাৰে হাঁহিলে মনটোত অলপ শান্তি লাগে বিৰাট তাৰমানে এতিয়া আৰু এগৰাকী ছাৰ আছে নহয় অধাৰৰ মাজতে আহ তৰ